Hello guys, welcome to another video লৈ বৰ্তমান মই গৈ আছো ভাৰতৰ দীৰ্ঘতম ৰেল যাত্ৰা কৰা বিবেক এক্সপ্ৰেছত মই গৈ আছো প্ৰায় 100 কিলোমিটাৰ স্পীডত। এয়া চাওক কি সুন্দৰ দৃশ্য, বাহিৰৰ কি মনোমোহা দৃশ্য, প্ৰকৃতিৰ মাজে মাজে মোৰ কাষৰ বাৰটোত চাওক কি মজা সংগীতৰ মেহফিল চলি আছে। আচলতে যোৱা ৰাতিয়ে মই ৰেলখনত উঠিছিলোঁ, কিন্তু যোৱা ৰাতিৰ কাৰণে মই ভিডিঅ' একো শ্বুট নকৰিলোঁ। গতিকে ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ' ষ্টাৰ্ট কৰাৰ। গতিকে ভিডিঅ'টো চাই থাকিব আপোনালোকে। সুন্দৰ সুন্দৰ কিছুমান দৃশ্য দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। বৰ্তমান মই অলৰেডি গোৱালপাৰা টাউন পাৰ হৈ আহিছোঁ। গোৱালপাৰা টাউন পাৰ হৈ আমাৰ অন্যতম ব্ৰহ্মপুত্ৰৰ ওপৰত থকা এখন দলং কলীয়া ভোমোৰা সেতুৰ ওপৰতে কিছু সময় পিছতে আমি পাৰ হ'ম। গতিকে কলীয়া ভোমোৰা সেতুখন আপোনালোকক অকণমান দৃশ্য দেখাম। এই ঠাইডোখৰ আচলতে খুব সুন্দৰ আৰু খুব মনোমোহা। এই ঠাইডোখৰত আপোনালোকে সুন্দৰকৈ বনভোজ খাব পাৰিব। খুব সুন্দৰ প্লেচ আছে, খুব সুন্দৰ ভিউ আছে, খুব সুন্দৰকৈ অদূৰত পাহাৰ আছে, তাৰপিছতে নদী, পুখুৰী ইত্যাদি বিভিন্ন ধৰণৰ লোকেশ্যন আছে। গতিকে আপোনালোকে ইয়ালৈ আহি বনভোজ খাব পাৰে। মই অলৰেডি কলীয়া ভোমোৰা সেতুৰ খুব নিচেই ওচৰ পাইছোঁহি। কিছু সময় পিছতে আমি কলীয়া ভোমোৰা দলঙৰ ওপৰেদি পাৰ হৈ যাম। এয়া আপোনালোকে চাওক, খুব সুন্দৰ কলীয়া ভোমোৰা এখন দলং। নতুনকৈ নিৰ্মাণো কৰি থকা হৈছে কাষতে আৰু এখন দলং। নমস্কাৰ বন্ধুসকল, শুভ ৰাতিপুৱা। আচলতে যোৱাকালি মই বঙাইগাঁৱত আহি উপস্থিত হৈছিলোঁহি। বঙাইগাঁৱৰ পৰা তাৰপিছত মই চিৰাং ডিষ্ট্ৰিক্ট পালোঁগৈ। চিৰাং ডিষ্ট্ৰিক্টত গোটেই দিনটো মিটিং এখন মাৰিলোঁ। গতিকে যথেষ্ট ব্যস্ত থকাৰ বাবে একো ভিডিঅ' শ্বুট কৰা নহ'ল। তাৰপিছত সন্ধিয়া মই পুনৰ কোকৰাঝাৰলৈ গুচি আহিলোঁ সন্ধিয়াই। আৰু কোকৰাঝাৰলৈ আহি বৰ্তমান এয়া চাওক, বড়োলেণ্ড ইউনিভাৰ্চিটিত মই অলপ চাইছোঁ, ঘূৰিছোঁ, ফুৰিছোঁ। এয়া চব মাটি অবিহনে কেনেকৈ তিতাকেৰেলা লাগিছে। কেৱল মাত্ৰ পানীতে এয়া লাই গছ কি ধুনীয়া। তাৰপিছত আৰু ফালে আপোনালোকে চাওক কি সুন্দৰ। এইফালে কেইটামান একুৰিয়াম আছে, লাইনকৈ বহুতকেইটা একুৰিয়াম আছে। বিভিন্ন ধৰণৰ বিভিন্ন প্ৰজাতিৰ মাছ। আচলতে বহুত আগতে নেদেখা কিছুমান মাছো দেখা পাইছোঁ। খুব সুন্দৰ সুন্দৰ একুৰিয়ামত থকা মাছ। এয়া চাওক। এই ঠাইখিনি চাওক, কি সুন্দৰ এক মনোমোহা পৰিৱেশ। বড়োলেণ্ড মুভমেণ্টত যিসকল ব্যক্তি শ্বহীদ হৈছিলে, সেই ব্যক্তিসকলৰ শ্বহীদ বেদী আছে ইয়াত। এই গোটেই সমূহবিলাক হৈছে শ্বহীদ বেদী। চাওক কি সুন্দৰকৈ সজাই থৈছে।